Hello everyone, মই অজয় দলে সকলোকে হেজ এ টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম। সো সকলোকে ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো স্কিপ নকৰিব। আপোনালোকে স্কিপ কৰিলে আপোনালোকৰ ভৱিষ্যত আপোনালোকৰ নেক্সট জেনেৰেশ্যন সুৰক্ষিত নহয়। তাৰ কাৰণে সকলোৱে কথাখিনি গুৰুত্ব দি শুনিব আৰু যদি বিষয়খিনিৰ লগত একমত আপোনালোকেও যদি তেনেকৈ ভাবে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব। আপোনালোকে নিশ্চয় জানে যোৱা 10 ছেপ্টেম্বৰ তাৰিখে 5550টা বিজ্ঞাপনৰ অৰ্থাৎ লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰী টিচাৰৰ যিটো বিজ্ঞাপন আছিলে এই বিজ্ঞাপনৰ প্ৰথমখন মেধাৰ তালিকা ৰাতি 11 বজাত প্ৰকাশ পাইছিলে আৰু সেই মেধাৰ তালিকাখন আমি তন্নতন্নকৈ চাইছোঁ। বিভিন্ন কাষ্টৰ ক্ষেত্ৰত OBC হওক, SC হওক, STP হওক, ST হিলছ হওক বা টি ট্ৰাইবছ হওক, তেনে ক্ষেত্ৰত আমি কিছুমান সন্দেহযুক্ত পাৰ্টিক দেখা পাইছোঁ। তাতে যিখিনি আগতে দেখা নাছিলে, মই STPৰ ক্ষেত্ৰতহে কওঁ, আমাৰ দিনতো STPখিনি কিন্তু ST হিলছত বা STPত সোমোৱা নাছিলে, কিন্তু সেইবাৰ দেখিছোঁ কিছু কিছু ডিষ্ট্ৰিক্টত দত্ত ফুকন তেনেধৰণৰ উপাধিসমূহে কিন্তু STP ক্ষেত্ৰত সোমাইছে। মই নাভাবোঁ যে কিছু কিছু ডিষ্ট্ৰিক্টৰ দত্ত ফুকনো হয়তো STP হ'ব পাৰে, কিন্তু মই জনাত তেখেতসকল STP নহয় বা আগতে তেনেধৰণে আমি দেখা নাছিলে STP কেটেগৰীৰ ক্ষেত্ৰত। যি কি নহওক মই STPৰ ক্ষেত্ৰত হেৰি ক'লোঁ। ইয়াতে আমি বহু ক্ষেত্ৰত সেই বিষয়ে উত্থাপন কৰি দেখিছোঁ, ছ'চিয়েল মিডিয়াবিলাকতো দেখিছোঁ বা বিভিন্ন ক্ষেত্ৰত সমালোচনামূলকভাৱে আমি দেখিছোঁ যে আজিকালি নিজৰ স্বাৰ্থ সিদ্ধিৰ কৰিবৰ কাৰণে বিভিন্ন 2 নম্বৰী উপায় অৱলম্বন কৰি আনৰিজাৰ্ভ অৰ্থাৎ জেনেৰেল কাষ্টৰ মানুহে, কিছু জেনেৰেল কাষ্টৰ মানুহে, সকলোকে মই কোৱা নাই, কিছু কিছু লোকে নিজৰ স্বাৰ্থৰ কাৰণত OBC, SC, STP, ST হিলছৰ কাষ্ট চাৰ্টিফিকেট উলিয়াই বিভিন্ন পদসমূহত আবেদন কৰে আৰু যাৰ কাৰণে একেদকলে সেই নিৰ্দিষ্ট কাষ্টত একেদকলে সুবিধা লাভ কৰে, যেনেকৈ 5550টাৰ ক্ষেত্ৰত হৈছে। আৰু তেনেধৰণৰ 2 নম্বৰী মানুহবিলাক বা 2 নম্বৰী কেণ্ডিডেটছবিলাক বা পাৰ্টিবিলাক এই নিৰ্দিষ্ট এটা পাৰ্টিকুলাৰ কাষ্টত বা ৰিজাৰ্ভত সোমোৱাৰ কাৰণে আমাৰ জেনুইন কাষ্টৰ মানুহখিনি সেই চাকৰি বা সেই সুবিধাৰ পৰা বঞ্চিত হয়। সব মই ভাবোঁ এইটো এটা ষ্ট্ৰিক্টলি আমি ধৰিব লাগে। যিবিলাক ডিষ্ট্ৰিক্টত তেনেধৰণৰ সন্দেহযুক্ত নাম বিভিন্ন কাষ্টত অন্তৰ্ভুক্ত হৈছে, এনে পাৰ্টিৰ কাৰণে আমি সকলোৱে মিলি লাগিলে 4500টা পাৰ্টিৰে হওক বা 5550টা পাৰ্টিৰে হওক, সকলোৱে মিলি আমাৰ ভৱিষ্যতৰ সুৰক্ষাৰ স্বাৰ্থত আমি তেনেধৰণৰ সন্দেহযুক্ত মানুহবিলাকৰ এখন লিষ্ট, এখন তালিকা ডিষ্ট্ৰিক্ট ৱাইজত প্ৰকাশ কৰি আমি সেই নামসমূহ বা সেই তালিকাসমূহ আমি ঊৰ্ধ্বতম কৰ্তৃপক্ষক দিব লাগে, অৰ্থাৎ ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ অফিচত ছাবমিট কৰিব লাগে, আবেদন কৰিব লাগে, EM বা মুখ্যমন্ত্ৰীক সেই বিষয়ত অৱগত কৰিব লাগে, যাতে তেনেধৰণৰ সন্দেহযুক্ত, তেনেধৰণৰ ডাউটফুল আৰু তেনেধৰণৰ 2 নম্বৰী পাৰ্টিবিলাকৰ ডকুমেণ্টছখিনি যাতে পুনৰ পৰীক্ষা কৰে, পুনৰ একেদকলক ৰিভেৰিফিকেশ্যনৰ কাৰণে মাতে, নহ'লে আমাৰ ভৱিষ্যত সুৰক্ষিত নহয়। ইয়াতে বহুতে ভাবিব যে অকল আকৌ ৰিভেৰিফিকেশ্যন কৰিলে আকৌ 2 দিন দেৰি হ'ব, লাগিলে 2 দিন দেৰি হওক, আমাৰ ভৱিষ্যত সুৰক্ষাটো আমি বিচাৰোঁ। কাৰণ জেনেৰেল কাষ্টৰ মানুহে STP হোৱাটো বা জেনেৰেল কাষ্টৰ মানুহে ST হিলছত, জেনেৰেল কাষ্টৰ মানুহে টি ট্ৰাইবছত সোমোৱাটো আমি নিবিচাৰোঁ, বা OBC বা MOBC মানুহটোৱে টি ট্ৰাইবছত সোমাব, ST হিলছত সোমাব, STPৰ ক্ষেত্ৰত সোমাব, এইখিনি আমি সহ্য নকৰোঁ। সেইখিনিৰ কাৰণে সঠিক সময়ত আমি সঠিক সিদ্ধান্ত ল'ব লাগিব, যাতে অনাগত সময়ত কোনোবা পাৰ্টিয়ে যদি সেই বিষয়ত চিন্তা কৰে যে 2 নম্বৰকৈ মই কিবা এটা উপায় টকাৰ জোৰত কাষ্ট চাৰ্টিফিকেট উলিয়াই মই এটা চাকৰি ল'ম বুলি ভাবে, তেনে পাৰ্টিয়ে 101বাৰ ভাবিব লাগে যাতে এনেকৈ আগতে কৰি থৈছে, চ' মই এনেধৰণৰ 2 নম্বৰী কাম, তেনেধৰণৰ ইলিগেল কাম নকৰোঁ বুলি। চ' মই ভাবোঁ সকলোকে অনুৰোধ কৰিছোঁ, STP, ST হিলছ, OBC, MOBC সকলো পাৰ্টিকে মই ইয়াৰ পৰা আদজোৰ কৰি অনুৰোধ কৰিছোঁ, যিখিনি ডাউটফুল মানুহ আছে, যিখিনি আপোনালোকে আগৰ পৰাই জানে যে সেইখিনি এই উপাধিৰ মানুহখিনি STP নহয়, এই উপাধিৰ মানুহখিনি ST হিলছ নহয়, এই উপাধিৰ মানুহখিনি OBC নহয়, এই উপাধিৰ মানুহখিনি SC নহয়, এই উপাধিৰ মানুহখিনি টি ট্ৰাইবছত সোমাব নোৱাৰে,
তেনে প্ৰাৰ্থীসকলৰ লিষ্ট বনাওক আৰু ডি অফিচত জমা কৰক ঊৰ্ধ্বতম কৰ্তৃপক্ষই যাতে একেদকলৰ ভেৰিফিকেশ্যন পুনৰ কৰে আৰু তেনে ভেৰিফিকেশ্যন কৰাৰ ফলত গোটেইখিনি ধৰা পৰিব যাৰ কাৰণে এই পোষ্টসমূহত আমাৰ জেনুইন পাৰ্টি অৰ্থাৎ আমাৰ নিজৰ কাষ্টৰ মানুহখিনিয়ে সুবিধা লাভ কৰিব সো মই ভাবো এইখিনি আপোনালোকে কৰিব আপোনালোকে নাভাবিব যে মই আজি 5550টাত মোৰ নাম আহিলে মোৰ তাত কোনো স্বাৰ্থ নাই মোৰ স্বাৰ্থ সিদ্ধি হ'ল আপোনাৰ লৰাৰ কাৰণে আপুনি অনাগত সময়ত আহিব লগা ভৱিষ্যতত আপুনি খান্দিব লাগিব সময় থাকোঁতে আমি কিয় সেইটোৰ ওপৰত আমি মাত নামাতিলোঁ আমি কিয় অতি সিদ্ধান্ত নললোঁ এনেকুৱা চিন্তা আহিব সো মই ভাবো লাগিলে 5550টা পাৰ্টিয়ে হওক লাগিলে গেজেট টিচাৰ পিজিটিৰ হওক বা লাগিলে তোমাৰ 4500টাৰ পদৰ ক্ষেত্ৰতে হওক লাগিলে হেডিয়াৰী হওক লাগিলে আসাম পুলিচ হওক সকলো পাৰ্টিয়ে সকলো কাষ্টৰ মানুহে একেলগ হৈ পেলাই তেনে সন্দেহযুক্ত মানুহবিলাকৰ লিষ্ট বনাই এটা অতি সিদ্ধান্ত এটা ডিচিশ্যন ল'ব লাগে যাতে তেনেধৰণৰ ডাউটফুল থকা মানুহবিলাকক পুনৰ ভেৰিফিকেশ্যন কৰাই একেদকলক তেনে সুবিধাৰ পৰা বঞ্চিত কৰাই আমি নিজৰ জেনুইন কাষ্টৰ মানুহখিনিয়ে সেই সুবিধাখিনি ল'ব লাগে সো মই বেছি নকওঁ থেংক ইউ সো মাছ যদি মোৰ কথাখিনিৰ লগত আপোনালোকে একমত তেতিয়াহ'লে এই ভিডিঅ'টো সকলোৱে যিমান পাৰে শ্বেয়াৰ কৰি দিব